এখন ঠাৰ আহ্বান মৰ্মে মৰিগাঁও জিলাত বিশ্বৰ অনুৰ্ধৰ জুনিয়ৰ কাবাডী বয়জ যি চেম্পিয়নশ্বিপ উত্তৰাখণ্ডত হ'ব তাৰ বাবে আমাৰ ইয়াত প্ৰশিক্ষণ শিবিৰটো আমি অনুষ্ঠিত কৰিছোঁ। এই প্ৰশিক্ষণত অসমৰ 22খন জিলাৰ খেলুৱৈ অংশগ্ৰহণ কৰিছে আৰু এই প্ৰশিক্ষণটো 4 তাৰিখৰ পৰা 14 তাৰিখলৈ হ'ব। এই প্ৰশিক্ষণত যিসকল প্লেয়াৰ্ছে অংশগ্ৰহণ কৰিছে তেওঁলোকৰ মাজৰ পৰাই যি উত্তৰাখণ্ডত 48 সংখ্যক জুনিয়ৰ বয়জ খেলখন আৰম্ভ হ'ব তালৈ নিৰ্বাচিত কৰা হ'ব। আমি প্ৰথম পৰ্যায়ত 20জন খেলুৱৈ নিৰ্বাচন কৰিম। আজি আমাৰ 20জন খেলুৱৈ নিৰ্বাচন হ'ব। এই 20জনৰ পৰা পৰৱৰ্তী সময়ত 12জন খেলুৱৈ আৰু ক'চ মেনেজাৰসহ 14জন আমাৰ অসমৰ পৰা উত্তৰাখণ্ডলৈ ৰাওনা হ'ব। হয়, এই শিবিৰলৈ অসম কাবাডী সন্থাৰ সন্মানীয় সাধাৰণ সম্পাদক আলোক কুমাৰ ত্ৰিপাঠীদেৱ কালি আহিছিলে। এই শিবিৰত অসম কাবাডী সন্থাৰ অন্তৰ্গত NIS কোচ দময়ন্তী বড়ো আহিছে, কালিয়ে আহিছে তেখেত, আৰু লগত আহিছে আমাৰ ছিলেকশ্যন কমিটিৰ ৰাজীৱ শৰ্মা, সুভাষ কলিতাদেৱ। ইয়াৰ উপৰিও আমাৰ যিখন ইয়াত টেকনিকেল কমিটি আছে, টেকনিকেল কমিটিৰো 3জন সদস্য অহিৰুৰ জামান, ধনী শইকীয়া আৰু মই নিজে ৰমেশ কাকতি, আমি 3জন ইয়াত জড়িত আছোঁ। অহিৰুৰ জামানে আজি আহিব পৰা নাই, কালিলৈ আহিব, আৰু ধনী শইকীয়াদেৱেও মোৰ লগত যোগাযোগ ৰাখিছে। এই 2খন কমিটিৰ জৰিয়তেই আমি আগন্তুক যি আমাৰ উত্তৰাখণ্ডত 48 সংখ্যক জুনিয়ৰ বয়জ কাবাডী টুৰ্ণামেণ্ট আৰম্ভ হ'ব তালৈ আমি দলটো প্ৰেৰণ কৰিম। এখন অনুষ্ঠিত হ'ব 17 জানুৱাৰীৰ পৰা 19 জানুৱাৰীলৈ, 17 নৱেম্বৰৰ পৰা 19 নৱেম্বৰলৈ, আৰু দলটো ৰাওনা হ'ব 15 তাৰিখে আমাৰ ইয়াৰ পৰা। তেওঁলোকে গৈ 16 তাৰিখে ৰাতি পাব, 17 তাৰিখৰ পৰা খেলা আৰম্ভ হ'ব।